Hi friends, Alex the Figures YouTube channel লৈ আপোনালোকক স্বাগতম জনাইছো। এখনিতে প্রশ্ন এটা কৰিব খুজো আপোনালোকক, আপোনালোকে পৰজন্ম বিশ্বাস কৰে নে? হয়তো কোনোবাই কৰে কোনোবাই নকৰে। মই কবি এটা স্বার্থত, সাংঘাতিক স্বার্থত মই পৰজন্মক বিশ্বাস কৰো। এই স্বার্থটো হ'ল কি যে পৰজন্ম যদি থাকে মই এটাই স্বার্থ, মই আকৌ অসমত জন্মিম, এবাৰ দুবাৰ দহবাৰ মই অসমত জন্মিম। ইমান ধুনীয়া অসম, ইমান ধুনীয়া অসমৰ কালচাৰ, ইমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ, অসমৰ মাটিৰ গুণগ্ৰাহিতা কি নাই অসমত! নদ নদী, অভয়াৰণ্য, বৰ্ষাৰণ্য কি নাই অসমত! অসমত থাকিলে আমি অসমক কিমান ভাল পাওঁ এই কথাটো কেতিয়াবা আৱিষ্কাৰ নহয়। কিমান ভাল পাওঁ, বহুত অসমৰ প্ৰতি, প্ৰতিজন অসমীয়া নিজৰ মাতৃভূমি অসমৰ প্ৰতি কিমান দুৰ্বলতা, কিমান আকৰ্ষণ, এই কথাটো কেতিয়া আৱিষ্কাৰ হয় জানে? আমি যেতিয়া অসমৰ বাহিৰলৈ ফুৰিবলৈ যাওঁ, অসমৰ বাহিৰত যেতিয়া ফুৰিবলৈ গৈ আমি 15 দিন 10 দিন থাকোঁ, তেতিয়াহ'লে কি হয়, যেতিয়া ৰিটাৰ্ণ জাৰ্ণিৰ আগে আগে এনেকুৱা লাগে যে নাই নাই, মানে অসমীয়া, মানে অসম যাবই লাগিব, ইমান মানে মনটোৱে টানি থাকে। অসমৰ সেই মানুহবোৰৰ যিটো মুখাৱয়ব আৰু অসমৰ যিটো প্ৰকৃতিৰ যিটো টান, অসমীয়া সংস্কৃতিৰ যিটো আকৰ্ষণ, এইবিলাকে টানি থাকে। যেতিয়া বাহিৰত থকা যায়, বাহিৰলৈ নগ'লে মানে প্ৰেমটো, ভালপোৱাখিনি আৱিষ্কাৰ নহয়। যেতিয়া ৰেলখন আহি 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 যেতিয়া NGP ক্ৰছ কৰি দিব, NGP ক্ৰছ কৰি দিয়াৰ লগে লগে যেতিয়া অসম ভূমিত প্ৰৱেশ কৰিব, কিমান যে ভাল লাগে! মানে চাৰিওফালে এটা দাঁত সেউজীয়া, এইখন মোৰ অসম, এইখন প্ৰাণৰ অসম, তেনেকুৱা লাগে। আৰু যিবিলাকে ফ্লাইটত আহে, যেতিয়া নৰ্থ ইষ্টত প্ৰৱেশ কৰি দিয়ে ফ্লাইটখন, কিমান ভাল লাগে! নদ, মানে ব্ৰহ্মপুত্ৰটো ৰিণিকি ৰিণিকি দেখিছোঁ, সেই মেঘালয়ৰ পাহাৰবোৰ দেখিছোঁ, কিমান ভাল লাগে! এই যিটো ভাল লগাখিনি, এই অসমৰ বাহিৰৰ পৰা আহিলেহে ভালপোৱাখিনিক আৱিষ্কাৰ কৰিব পাৰি। যেনেকৈ দাঁত থকালৈকে আমি দাঁতৰ মূল্যটো হয়তো বহুতে নুবুজোঁ, যেতিয়া দাঁত এদিন সৰিব, আমাৰ মুখ হলীয়া হ'ব, তেতিয়াই বুজিম যে দাঁত কিমান প্ৰয়োজনীয় বস্তু। গতিকে আমি অসমৰ প্ৰেমত বাৰবাৰ পৰিবলৈ হ'লে আমি ভ্ৰমণত অংশগ্ৰহণ কৰিবই লাগিব। সেইকাৰণে কি হয়, ভ্ৰমণ শিক্ষাৰ এটা অংগ। গতিকে এই কথাবিলাক আমি ঘৰত থাকিলে, গোটেই যুগ যুগান্তৰ অসমত থাকিলে সিমানখিনি আৱিষ্কাৰ নহ'ব। সেইকাৰণে কৈছোঁ যে সুযোগ পালেই আমি ভ্ৰমণলৈ ওলাব লাগে। আৰু এই যে মানে কি, অসমৰ অকল প্ৰাকৃতিক পৰিৱেশেই নহয় বা বা আমাৰ যিটো ৰিচ কালচাৰ, তাৰ উপৰিও অসমৰ ভাত, অসমৰ মাত, অসমৰ ভাত, আমি প্ৰতিজন অসমীয়াৰ ভাত আমাৰ প্ৰধান খাদ্য। আমি কিমান সৰুৰে পৰা ভাত খালোঁ, কেতিয়াবা ভাত খাই আমনি লাগেনে? যিমান দক্ষিণ ভাৰতীয় খাদ্য নহওক, যিমান চাইনিজ মানে কি নহওক মানে খাদ্য, কিন্তু অসমৰ যিটো ভাতৰ যিটো গুণগ্ৰাহিতা, যিটো সোৱাদ, সেইটোক মই ভাবোঁ যে পৃথিৱীৰ কোনো খাদ্যই বলে নোৱাৰে অসমৰ ভাতক। এবাৰ কি হ'ল, অসমৰ ভাৰতবৰ্ষৰ এখন ষ্টেটত মই 17 দিন আছিলোঁ, তাত অসমৰ ভাত নাই। তেওঁলোকৰ মানে ভাত খাইছোঁ, ৰুটিও খাইছোঁ, কিন্তু কি হয়, মানে মনটোৱে মানা নাই যে সেই অসমৰ খাদ্যবোৰলৈ ইমান মনত কৰে। মই সেইকাৰণে কৈছোঁ যে অসমৰ ভাত কিমান সোৱাদ, সেই কথাবোৰ অসমৰ বাহিৰত কিছুদিন থাকিলেহে বুজা যায়। সেইকাৰণে কৈছোঁ যে ভাতৰ সোৱাদ বুজিবলৈও আমি ভ্ৰমণত অংশগ্ৰহণ কৰিব লাগে। ঠিক তেনেদৰে মাত, অসমৰ মাত, অসমৰ মানুহৰ সূতা কথা ক'ব নাজানে বুলি মই গৰ্ব কৰিব পাৰোঁ অসমীয়া মানুহে। আৰু যিবিলাকে বাহিৰত বেছিকৈ ফুৰিবলৈ যায়, দুই এখন প্ৰদেশত বাদ দিলে মানে কি, এই সূতা কথাৰ স্বীকাৰ হোৱা যায়। এবাৰ এখন ডাঙৰ চিটিত, বেলেগ ষ্টেটৰ মানে কি, ফুটপথৰ ওচৰত চাহ বনাই আছে এজন লিকাৰ মেনে। চাহ খাবলৈ প্ৰচণ্ড ইচ্ছা গ'ল, আমি ক'লোঁ যে চাহ হ'ব নেকি, চাহটো আল্টিমেটলি তেওঁৰ হোৱা নাছিল, কিন্তু তেওঁ আমাক এনেকৈ ধমক দিলে যেন আমি চোৰহে, ভাগ ভাগ ভাগ। এই কথাটো এজন অসমীয়া মানুহে আন এজন অনা অসমীয়াক, আন প্ৰদেশৰ মানুহক এনেকৈ কেতিয়াবা সূতা মাত মাতিব বুলি আপোনাৰ বিশ্বাস হয়নে? মই গেৰেণ্টি দিছোঁ কোনো অসমীয়াই এনেকৈ সূতা মাত নামাতে। আমাৰ মাহঁতৰ পৰা, আমাৰ আইতাহঁতৰ পৰা আমি সেই যে ভাতৰ তিতা খাব পাৰি, কিন্তু মাতৰ তিতা খাব নোৱাৰি। এনেকুৱা কি ধুনীয়া ধুনীয়া গাইডলাইন আমাৰ অসমীয়া সমাজত! আমাৰ আইতাহঁতে কৈছিল যে মাহঁতক যে দুপৰীয়া অতিথি আহিলে বেয়াকৈ নক'বি, মানে অতিথি যদি ভাত বিচাৰে বা ভিখাৰী যদি ভাত বিচাৰে, ভাতমুঠি দিব লাগে,
চাকচোন কিমান সংস্কার অসমীয়া জাতিৰ। গতিকে এই যে পৰজন্মক মই বিশ্বাস কৰোঁ, এই কাৰণে মই অসমক পাগলৰ দৰে ভাল পাওঁ, আৰু পাগলৰ দৰে এই ভাল পাই থাকিবলৈ মই মৃত্যুৰ পিছত মই আকৌ অসমত জন্মিব খোজোঁ। আৰু এইটো মোৰ কি হয়, এই চাকচোন এজন অসমীয়া হিচাপে মোৰ কিমান স্বাভিমান, কিমান স্বাৰ্থপৰ মই যে অসমতে জন্মিছোঁ, আকৌ অসমত মই জন্মিম। গতিকে বন্ধুসকল, অসম সম্পৰ্কত বা অসমক ভালপোৱা সম্পৰ্কত এই যিটো বিষয় আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু এইখিনি কৈয়ে আপোনালোকৰ মৰমৰ এলেক্স দি ফিগ'